আপোনালোকে সকলোকে মোৰ ইউটিউব চেনেল ঋতুপৰ্ণাক ব্লগলৈ পুনৰবাৰ স্বাগতম জনালোঁ। আজি ক'ত আছে দেখি গম পাইছে চাগে, আজি পাকঘৰত আছোঁ। ভাবিলোঁ পাকঘৰৰ পৰাই আজি ধুনীয়া ব্লগ এটা বনাই দিওঁ। মানে আজি আমি ভাবিছোঁ আপা, মই, ভণ্টি আৰু ভাইটিকেইটাই একদম থলুৱা কচু, লফা, নৰসিংহ, লফা বগৰী, তাৰপিছত কচু, তেনেকৈ সৰু মাছ, পিটিকা, জলফাই পিটিকা, আমলখি পিটিকা, আজি মানে একদম থলুৱা মাছ আছে বাৰু, তথাপি থলুৱা এসাঁজ খাম বুলি ভাবিছোঁ। ভাবিছোঁ সেইকাৰণে আপোনালোককো দেখাওঁ, ভাল পাব কিজানি, আমাৰ দৰে খাবও পাৰিব। তেতিয়াহ'লে ব'লকচোন চাওঁ আজি আমি কেনেকৈ কি কি বনাই খাওঁ। এইফালে সৰু মাছ তাৱাত দিছোঁ, পাততো দিব পাৰিলোঁ হয় কিন্তু ইজিটো চালোঁ, তাৱাত দিলোঁ, তাৱাত দিছোঁ। ইয়াত মানে ভাবিছোঁ কিবা এটাৰ লগত নৰসিংহ, কিবা আলু দি কিবা এটা ইউনিককৈ বনাই খাম আৰু। কেনেকৈ বনাই খাম বাৰু দেখাম। এইফালে মাছ ফ্ৰাই চলি আছে, এইফালে হৈছে, যিহেতু আমি মানুহ পাঁচটাহে খোৱা মানুহ, সেইকাৰণে চব মানে কমটি কমটি কৰি চব কেইবাটাও আইটেম বনোৱা হৈছে। এইফালে মছলা ৰেডি হৈ আছে ভাগে ভাগে, জলকীয়া, আদা, ৰচুন, পিঁয়াজ পাত, ধনিয়া, মানিমুনি, পিঁয়াজ, এইফালে ৰেডি মছলা। এইফালে কেৰাহীত কচু, বিলাহী, জলকীয়া, এইফালে ৰেডি হৈ আছে, বনোৱা নাই, অলপ পিছত বনোৱা হ'ব, এইফালে ৰেডি কৰি থকা হৈছে। আৰু এইফালে নৰসিংহ ধুনীয়াকৈ খুন্দি ৰখা হৈছে, কিহৰ লগত মিলাম মিলাম আৰু, কিবা এটাৰ লগত মিলোৱা হ'ব, দেখাই যাম আপোনালোকক। এইফালে আবতৰীয়া বস্তু ঢেঁকীয়া, ঢেঁকীয়াৰ লগত মাছ বইল বনাই খোৱা হ'ব। এইফালে এইফালে লফা, বগৰী চলিব। এইফালে কেৰাহীত গাজ টেঙা, বিলাহী, মাছ, একদম চব জলকীয়া পানী একেলগে দি জুইত একদম তুলি দিয়া হৈছে। এইখিনি এইখিনি লৰোৱা নহয় দেই, একদম এনেকৈ পানী চব বস্তু একেলগে দি পাতি দিয়া হৈছে। পানী একদম যেতিয়া পানী শুকাব একদম তেতিয়া নমোৱা হ'ব, একদম খাব সময়তহে মানে হাতা লগোৱা হ'ব আৰু, নহ'লে এইখিনি হাতা লগোৱা নহয়। এতিয়া দেখুৱাম বাৰু কেনেকুৱা হয় দেই আপোনালোকক। এইফালে জুইত মাছ পুৰা হৈ আছে, হৈ আছে। এইফালে এইফালে এনেকৈ কৰি পিনি জুইত দি জুইত দি দিয়া হ'ব, ইয়াত দিয়া হ'ব। এইফালে জুইত মাছ পুৰা একদম, মাছ এজনী এনেকুৱা দীঘল শলা তলত ভৰাই জুইত পুৰা হৈছে। আজি একদম মানে চব থলুৱা খানা খোৱা হ'ব, একদম মছলাবিহীন একদম ধুনীয়া খানা খোৱা হ'ব। দেখি বাৰু মাছজনী লোভ লাগিছেনে, খাওঁ খাওঁ লাগিছেনে, চাওক কিমান ধুনীয়া কেশলাত গোটেইজনী পেটটো এনেকৈ, এইফালে পেটটো চেটটো চফা কৰি থলোৱা হৈছে দেই, তাৰপৰা এনেকৈ দীঘলে দীঘলে শলাত ভৰাই দিয়া হৈছে। এইফালে ডলাত আছে দীঘল জলকীয়া, কচু শিয়লি, কচু, আমলখি, জলফাই, টেঙা, আলু, বিলাহী, বেঙেনা, কেপচিকাম, ৰঙালাও, চব এইখিনি মানে চব কিবা এটা এটা বনোৱা হ'ব আৰু। বিলাহী পুৰা হ'ব, ৰঙালাওটো শুকান কেৰাহী কোলাত দি পুৰি কিবা বনাই খোৱা হ'ব, আমলখি পিটিকা, জলফাই কেইবাটা আইটেমতো যাব, এইখিনি দীঘল জলকীয়াখিনি বইলত দিয়া হ'ব। আজি একদম ধুনীয়া এসাঁজ খাম আৰু। দেখি আপোনালোকৰো চাগে বস্তুকেইপদ দেখি লোভ অকণ লাগিছে, খাওঁ খাওঁ লাগিছে নহয়নে। জুইত এঙেঠা কৰি এইফালে বেঙেনা পুৰা হৈছে আৰু ইয়াত লগতে আলু আলু দি থৈ দিয়া হৈছে। বেঙেনা উলিওৱা হ'ল, এইবাৰ গুটি কচু জুইত ভৰোৱা হৈছে, গুটি কচু জুইত ভৰোৱা হৈছে আৰু এইফালে ওপৰত পতা হৈছে একদম কচু শাক, জলকীয়া, জলকীয়া, কচু শাক চাটনি লিখিয়াকৈ বনাই খোৱা হ'ব একদম শুকুৱাই। এয়া কচু হৈ আছে আমাৰ একদম এক কেহি কচু পমি অলপ হৈ থাকিলেগৈ, সেয়া কচু চাটনি হৈছে আৰু শুকুৱাম, শুকুৱাই একদম কচু পাতত দিলে যেনেকুৱা হয় তেনেকুৱা হৈ যাব একদম। এয়া কচু শুকাই হৈ গ'ল, আধা আধা কচু কাঢ়ি থৈ দিয়া হৈছে আলুৰ লগত বেলেগকৈ বনাবলৈ, আৰু এইফালে কচু ইয়াত শুকান মাছ দিয়া হৈছে, কচুখিনি ছাইড কৰি লোৱা হৈছে, শুকান মাছ এয়া গৰম কৰা কৰি লোৱা হৈছে, তাৰপিছত এইখিনি একদম মিক্স কৰি পেলোৱা হ'ব। এয়া ৰৌ মাছ ভাজি পানী কৰা হ'ল নেকি বাৰু, আৰু ৰৌ মাছ তাৱাত দি পানি জুইত পুৰি এয়া এনেকৈ আকৌ তাৱাত আৰু অলপ হেৰি কৰি লোৱা হ'ল। আৰু পাতত দিয়া কি আছে, পাতত দিয়া সৰু মাছ আছে, সৰু মাছ আছে, এইখিনি ৰৌ মাছৰ পিটিকা, এইফালে পাতত দিয়া মাছ, আজি মানে সবফালে খানাই খানে। সৰু মাছ এটা অথনি আপোনালোকক দেখাইছিলোঁ, সেইটো তাৱাত দি সেইটো বেলেগকৈ চাটনি বনাবলৈ বেলেগ কৰা হৈছিল, আৰু এইখিনি তাৱা এই পাতত দি এয়া বেলেগ কৰা হৈছিলে। এয়া ভাগ দুইখিনি মোৱা মাছ, এইফালে ভাঙন মাছ পুৰা, আজি মানে একদম আজি ভাঙন নহয় মিৰিকা, আজি একদম সবফালে মাছ পুৰা পিটিকা একদম মানে ধুনীয়া খানা, সবফালে একদম বিনা মছলাৰ খানা আজি চলিব। এইফালে ৰৌ মাছ পুৰা পিটিকা বুলিবলৈ পিঁয়াজ, ধনিয়া, জলকীয়া চব এনেকৈ খুলি লোৱা হৈছে, তাৰপিছত এইখিনি পিটিকা বনোৱা হ'ব। আমাৰ জুইত সোমাই আছে বিলাহী, কেপচিকাম, মুঠতে আজি চব পুৰা হ'ব, ইয়াৰ পিছত ৰঙালাও পুৰিম, আজি মুঠতে এটা ধুনীয়া একদম পুৰা খানা চলিব। এয়া আমাৰ খানা ৰেডি হৈ গ'ল, আজি চবফালে আছে পিটিকা বইল, এয়া দেখাই গৈছোঁ কি কি, এয়া এইটো বিলাহী পিটিকা, এয়া এয়া হেৰি লফা আৰু মাছ বগৰী, এইটো কেপচিকাম পিটিকা,
এইটো ৰৌ মাছ আৰু ঢেকীয়া বইল, এইটো কচু পিটিকা, এইটো হৈছে বেঙেনা, এইটো ভাঙন মাছ, মিৰিকা মাছ আৰু তাত কিবা কিবি দিপনি বনোৱা হৈছে, আৰু এইটোত আলু জলফাই পিটিকা, এইটো এইটো ৰৌ মাছ পিটিকা, এইটো বিলাহী আৰু দনিকণা মাছ পিটিকা, এইটো হৈছে নৰসিংহ মাছ আৰু জলফাই, এইটো আলু পিটিকা, এইটো আলু আমলখি আৰু শুকান জলকীয়া দিয়া, এইটো কচু পিটিকা মাছ আছে, এইটো দনিকণা মাছ পাতত দিয়া। ইমানেই আজি এইফালে সবফালে আমাৰ খানা পিটিকা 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 একদম সবফালে একদম ধুনীয়া পিটিকা, এই ধুনীয়া মানে বিহাইণ্ডাৰ খানাৰ পিছত থকা মানুহকেইটা হৈছে অলপ ওলাবলৈ বেয়া পাইছে, এওঁলোক ওলাব বেয়া পাইছে, এয়া ভণ্টি আৰু ভাইটি আপোনালোকে চাওক আমি একদম ধুনীয়া এসাঁজ খাওঁ, ধুনীয়া খানা বনোৱা আঁৰত থকা মানুহবোৰ হৈছে এইফালে এগৰাকী, এওঁ কেমেৰাটো ওলাবলৈ লাজ কৰে হ'লেও এফালে ওলালে বাৰু, আৰু এওঁ এজন কেমেৰাটো ওলাব লাগে বুলি এনেকৈ সোমাই আছে, চাওকচোন ৰাইজ মই বাৰু ভিডিঅ'ত ওলালে তেওঁলোক মৰিব নেকি, দেখিছে আমাৰ খানা ৰেডি ভাল ভৰ্তি খানা একদম, এয়া মস্তিকে এসাঁজ খাইছোঁ একদম ভাল, উভৈ নদী হৈ গৈছে প্ৰতিটো বস্তু খাবলৈ, ৱাও মানে কি ধুনীয়া একদম কেনেকুৱা লাগিছে নিজে বনাই খাই ভালেইছেনে খাই ধুনীয়াকে, এয়া জুই সেকিছোঁ, ঠাণ্ডা দিন গাঁৱলীয়া মানুহ জুই সেকিবই লাগে।